নিবনুৱা সতীৰ্থ বন্ধন বেংক প্ৰতিগৰাকী দৰিদ্ৰ মানুহৰ মুখ বন্ধন বেংক এখেতৰ নাম সাবিত্ৰী দেৱী ঘৰ আমসিং চুৰাবাটৰ ঘৰতে নিজৰ ব্যৱসায়ৰে স্বাৱলম্বী সাবিত্ৰী দেৱী ঘৰৰ গৰু পোহপালন কৰি এতিয়া বৃহৎ গৰুৰ ফাৰ্ম ব্যৱহাৰ কৰি আছে এওঁ সাবিত্ৰী দেৱীয়ে এতিয়া লাভজনক ব্যৱসায় সাবিত্ৰী দেৱীৰ সাবিত্ৰী দেৱীৰ সফলতাৰ আঁৰত আছে এটা বিশেষ অনুষ্ঠানৰ ভূমিকা কিয়া হৈছে বন্ধন বেংক সকলোৰে প্ৰিয় বন্ধন বেংক আৰ্তজনৰ সহায় বন্ধন বেংক সাবিত্ৰী দেৱীয়ে 2008 চনৰ পৰাই লৈছিল বন্ধন বেংকৰ লোন পৰৱৰ্তী সময়ত অধিক লোন লৈ গৰু পালনৰ ব্যৱসায় বৃদ্ধি কৰিলে ঋণ গ্ৰহণ কৰি ধনৰ উচিত ব্যৱহাৰৰ জৰিয়তে সাবিত্ৰী দেৱীয়ে অৰ্জন কৰিবলৈ সক্ষম হ'ল ব্যৱসায়িক সফলতা শুনক কি ক'লে সাবিত্ৰী দেৱীয়ে 2008 পৰা লোন ওলাইছোঁ গাই পালিছোঁ লাভেই হৈছে ঘাটা নহ'লে তিনিটা বন্ধন বেংক ক্ষুদ্ৰ ঋণ প্ৰদানৰ জৰিয়তে বংগৰ মহিলাক স্বাৱলম্বী কৰি তোলাত প্ৰচেষ্টা আৰম্ভ কৰিলে বন্ধন বেংকে 2006 চনত বন্ধন নন বেংকিং ফাইনেন্সিয়েল কোম্পানী হিচাপে পঞ্জীয়নকৃত হয় আৰু প্ৰতিষ্ঠা কৰে বন্ধন ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰাইভেট লিমিটেড 2010 চনত বন্ধন দেশৰ সৰ্ববৃহৎ ক্ষুদ্ৰ ঋণ প্ৰদানকাৰী প্ৰতিষ্ঠান হিচাপে প্ৰতিষ্ঠিত হয় 2015 চনত বন্ধনে বেংক সেৱা অনুজ্ঞাপত্ৰ লাভ কৰে আৰু 2523 বেংকিং বিপণীৰে 23 আগষ্টত বন্ধন বেংক মুকলি কৰে ইয়াৰ পিছতে 2020 চনলৈ বন্ধনে দেশজুৰি 5612টা বেংকিং আউটলেট আৰু শাখাৰ জৰিয়তে সেৱা আগবঢ়াই আছে বন্ধন বেংকে এতিয়া সেৱা আগবঢ়াইছে দেশৰ 2,35,00,000 গ্ৰাহকক তাৰ মাজৰে উদাহৰণ এইগৰাকী এমুনা কুমাৰীৰ পৰিয়াল এওঁ আংশিক যোৰাবাটৰ নিবাসী তেওঁ বন্ধন বেংকৰ লোন লৈ স্বাৱলম্বী হৈছে মই ছিক্স মল বন্ধন জোনালী বন্ধন বেংকৰ পৰা আমি বন্ধৰ সহায় পাই আছোঁ যি হওক যেনেকৈ আৰু চলাই আছোঁ চলি আছোঁ গৰুৰ কাৰণে আমি একো সুবিধা পোৱা নাই গভৰ্ণমেণ্টৰ পৰা আৰু যি ছাপৰ্টৰ গিলা যি দাম হৈছে হয় নহয় যেনেকৈ তেনেকৈ চলাই আছোঁ আৰু লকডাউনতে একো সহায় পোৱা নাই আমি আৰু যেনেকৈ কষ্ট মষ্ট কৰি আমি চলি আছোঁ আৰু সহায় কৰি আছে হয় বন্ধন আমাৰ মোটামুটি 2015 চনৰ পৰা আমি চলি আছিলোঁ যি হওক আৰু দেৰি জলদি কৰি চলি আছোঁ জীয়াই আছোঁ আৰু খাই আছোঁ আৰু যেনেকৈ আৰু কষ্ট মষ্ট কৰি কিনে ল'ৰা ছোৱালী পোৱাই আছোঁ ঠিক আছে যিখিনি বন্ধন লগ সহায়কৈ আছোঁ যি হওক আৰু লকডাউনতে যেনে তেনে আৰু 2-4 মাহ আমাক কিবা মাফ কৰিছে আৰু বন্ধনৰ পৰা কিবা সহায়কো পাইছোঁ আৰু সেইটো নাই ভাল ৰেকৰ্ডৰ কাৰণে আমি 25,000 টকাৰ পুৰস্কাৰেই পাইছোঁ ঠিক সেইদৰে পাঞ্জাবাৰী ৰোডৰ প্ৰতাপ কলিতাও বন্ধন বেংকৰ লোন লৈ স্বাৱলম্বী হৈছে এপদ দুপদকৈ বঢ়াইছে নিজৰ ব্যৱসায় बंधन से हम 4 साल पहले लोन लिए थे 50,000 तो अच्छा मिला सप्ताह सप्ताह देता हूँ तो फर्क भी नहीं पड़ता है थोड़ा थोड़ा देना पड़ता है उसके बाद फिर अमाउंट बढ़ा वो ख़त्म हुआ 9 महीने का था फिर 1 लाख लिए वो भी ख़त्म हुआ फिर अभी 1.5 लाख मिला तो वो अभी चल रहा है तो अभी तो ऐसा कुछ भी नहीं है सब अच्छा ही मिला है क्योंकि थोड़ा थोड़ा अमाउंट देना पड़ता है पता भी नहीं चलता है हम लोग को और लोन भी खत्म हो जाता है और कुछ दुकान का भी जो सामान डाल देते हैं तो उसमें अपना बेनिफिट भी हो जाता है श्री जोड़े गणेश कुमार जादव भी बंधन बैंक और लोन लोई पढ़ाई से नेचर में बहाई सारी बस मन होली जाते दुकान नाम लोन लोआ तो लोन लोए ऐसे मारिए ऐसे ने बसर ऐसा लोन लोए ऐसे हम बसर बसर ऐसा लोन लोए ऐसे फल प्रोसेस तो बंधन बैंक और प्रोसेस तो हुए फल पैसे हमें अमन इस टाइम वाले हुए हुए जाते ना हफ्ते हफ्ते हमें किस्ती दियो और नेक्स्ट लोन तो সেইঘৰ লগে নেক্সট আকৌ আমাক দিয়ে যথেষ্ট হেল্প পাইছোঁ আৰু ঘৰুৱা যিখিনি আৰু কাম যিখিনি আছে সেইখিনি কৰোঁ আৰু দোকানখন ভাল চলাই আছোঁ আৰু